Hello everyone, I welcome you to the ekuhipath YouTube channel. আজি মই লৈ আহিছোঁ APDCL Junior Manager Electrical Previous Paper Solution. ইয়াত আমি APDCL 2020 হৈ যোৱা JM Junior Manager পেপাৰখন ডিছকাছ কৰিম। মোৰ নাম হ'ল বিপ্লৱ হলো, এতিয়া আমি আগবাঢ়িম। আগবাঢ়াৰ আগতে APDCL JM ইলেক্ট্ৰিকেলৰ টেষ্ট সিৰিজৰ বিষয়ে ক'ব খুজিছোঁ। আমাৰ APDCL JMৰ টেষ্ট সিৰিজ আছে, 5টা ফুল ফ্লেজড মক টেষ্ট আছে, 3টা টেকনিকেল প্লাছ 2টা GSৰ পেপাৰ আছে। চ' আপোনালোকে বিফৰ দ্য ৰিয়েল এক্সাম আপোনালোকে মক টেষ্ট দি পেলাই নিজৰ লেভেলটো টেষ্ট কৰিব পাৰিব। এতিয়া আমি কুৱেশ্যনলৈ আগবাঢ়িম। এইটো কুৱেশ্যনত সুধিছে যে a three-phase squirrel cage induction motor has rotor copper loss of 500 watt and is operating at a sleep of 4%. The input power of its rotor will be. তো ইয়াতে স্কুইৰেল কেজ ইণ্ডাকশ্যন মটৰ দিয়া আছে আৰু ৰটাৰ লছটো আমাক দিয়া আছে। তো আমি ৰটাৰ লছটো ডেনট কৰিম PRLAD। ৰটাৰ লছ কিমান দিয়া আছে আমাক 500 watt দিয়া আছে আৰু স্লিপ কিমান দিয়া আছে, স্লিপ দিয়া আছে আমাক 4%, ডেট ইজ 0.04। তো আমাক সুধিছে যে ইনপুট পাৱাৰ অফ ৰটাৰ কি হ'ব। তো এটা কথা আমি জানো যে ৰিলেশ্যনটো আমি জানিব লাগিব, ৰেচিঅ'টো জানিব লাগিব। rotor input PRI is denoting rotor input, then PRL is denoting rotor loss, and then PRO is denoting the rotor output. তো এইটো রেশিও কি হয় আমি জানো 1:S:1 - তো আমি এতিয়া কোন দুটা রেশিও লম, আমাক লস দিয়া আছে আৰু আমাক ওলাব দিছে ইনপুট। তো আমি PRI আৰু PRL ৰ রেশিওটো লম। আমি PRI by PRL. PRI কিমান দিয়া, PRI by PRL is 1/S. তো PRL কি হ'ব, PRL will be equal to S into PRI, মানে rotor input। ঠিক আছে, rotor input to সুধিছে, সরি। তো PRI will be equal to PRL by S. PRL কিমান আছে, PRL আমাক দিয়া আছে 500 watt আৰু স্লিপটো কিমান হয় 0.04। এইটো কি হ'ব আনসাৰ, তো কি হ'ব আনসাৰ 12.5 কিলোৱাট। এইটো আমি ওয়াটত পাইছোঁ, ডিভাইড বাই 1000 হ'লে কি হ'ব 12.5 কিলোৱাট। তো অপশ্যন সি উইল বি দ্য কাৰেক্ট আনসাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে ইফ এক্স ইকুৱেল টু ডাইনামিকেলি ইনডিউচ EMF and y equal to statically induced EMF, the EMFs induced in a single phase transformer and in a DC generator are respectively, মানে ইয়াতে দেখাই দিছে যে x মানে হ'ল ডাইনামিকেলি ইনডিউচ EMF, ঠিক আছে, y মানে হ'ল স্ট্যাটিক্যালি ইনডিউচ EMF। আমাক সুধিছে যে ট্ৰান্সফৰ্মাৰ আৰু DC জেনাৰেটৰত যে EMF ইনডিউচ হয় সেইটো ডাইনামিকেলি হয় নে স্ট্যাটিক্যালি হয়। তো ইয়াত x আৰু y দি ডিন'ট কৰিছে। আমি জানো যে স্ট্যাটিক্যালি ইনডিউচ EMF কি হয়, মানে স্ট্যাটিক্যালি ইনডিউস EMF কি হয়, স্ট্যাটিক্যালি ইনডিউস EMF কি হয়, যেতিয়া কন্ডাক্টৰ এটা ষ্টেচনাৰী থাকে আৰু ম্যাগনেটিক ফিল্ড চেঞ্জ হৈ থাকে তেতিয়া যোনটো EMF ইনডিউস হয় সেইটো কয় স্ট্যাটিক্যালি ইনডিউস EMF। মানে ইয়াত কি হয় কন্ডাক্টৰ ষ্টেচনাৰী, কন্ডাক্টৰটো কি হয় ষ্টেচনাৰী হয় ইয়াত, আৰু ম্যাগনেটিক ফিল্ড চেঞ্জ হয় যি কাৰণে কন্ডাক্টৰৰ ওপৰত ইনডিউস হয় EMF। ম্যাগনেটিক ফিল্ডটো কি হয়, এইটো ষ্টেচনাৰী নহয়, ম্যাগনেটিক ফিল্ড চেঞ্জ হৈ থাকে। তো তেতিয়া কি ইনডিউস হয়, স্ট্যাটিক্যালি ইনডিউস EMF হয়। আৰু যেতিয়া ডাইনামিক্যালি ইনডিউস EMF কি হয়, ডাইনামিক্যালি ইনডিউস EMF হ'ল যেতিয়া কন্ডাক্টৰটো মুভ কৰে এটা ষ্টেচনাৰী ম্যাগনেটিক ফিল্ডত, তেতিয়া যোনটো EMF ইনডিউস হয় সেই কন্ডাক্টৰৰ তাত, সেই তেতিয়া ডাইনামিক্যালি ইনডিউস EMF বুলি কোৱা হয়। ইয়াত কি হ'ব, conductor is not stationary, conductor is moving or rotating or anything, moving. Magnetic field is stationary here, magnetic field to ইয়াত কি হয় stationary হয়। তো এতিয়া আমি কি জানো যে ট্রান্সফর্মারের কি হয়, ট্রান্সফর্মার ইজ রোটেটিং ডিভাইস or non rotating device, is a stationary device, right?
তো ট্ৰান্সফৰ্মাৰত কি হ'ব, ষ্টেটিকেলি ইনডিউচ EMF ইনডিউচ হ'ব, কিউকি তাতে মেগনেটিক ফিল্ড চেঞ্জ হয়, যি কাৰণে EMF ইনডিউচ হয়, ষ্টেটিকেলি ইনডিউচড EMF। আৰু DC জেনেৰেটৰত কি হয়, DC জেনেৰেটৰত কণ্ডাক্টৰ ইজ ৰোটেটিং, যি কাৰণে আৰু মেগনেটিক ফিল্ড ষ্টেচনাৰী থাকে, য'ত কণ্ডাক্টৰটো মুভ কৰে, যি কাৰণে ফ্লাক্স লাইন্স কাট কৰাৰ কাৰণে EMF ইনডিউচ হয়। আৰু সেইকাৰণে DC জেনেৰেটৰত কি হ'ব, ডাইনেমিকেলি ইনডিউচ EMF, ডাইনেমিকেলি ইনডিউচড EMF। তো ষ্টেটিকেলি ইনডিউচ EMF কি ডেনট কৰি আছিলে, Y, আৰু ডাইনেমিকেলি ইনডিউচ EMF কি ডেনট কৰিছিলে, X। তো আমাক সুধিছে যে প্ৰথমতে সুধিছে ছিংগল ফেজ ট্ৰান্সফৰ্মাৰৰ, তো ছিংগল ফেজ ট্ৰান্সফৰ্মাৰ কি পাইছোঁ আমি, Y অপশ্যন চাই ল'ম। তাৰপিছত ডাইনেমিকেলি ইনডিউচ EMF পাইছোঁ X, তো Y and X will be the correct answer, মানে অপশ্যন B is the correct answer। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এই কুৱেশ্যনটোত সুধিছে যে 3 identical resistors connected in star are carrying a line current of 8 ampere, মানে লাইন কাৰেণ্টটো কিমান দিয়া আছে, 8 ampere দিয়া আছে। If the same resistors are now connected in delta across the same supply, the line current will be, জাষ্ট কৈছে কি প্ৰথমতে কিহত কানেক্টেড আছিলে, ষ্টাৰত কানেক্টেড আছিলে, ষ্টাৰৰ পৰা কি কৰিছে, ডেল্টালৈ কনভাৰ্ট কৰিছে, তাৰপিছত আমাক লাইন কাৰেণ্টটো সুধিছে। তো কি হ'ব, আমি ফাৰ্ষ্টতে লিখি ল'ম লাইন কাৰেণ্ট ষ্টাৰ কিমান দিয়া আছে, 8 এম্পিয়াৰ দিয়া আছে। আমাক সুধিছে লাইন কাৰেণ্ট ডেল্টা কিমান হ'ব। আমি জানো যে IL মানে লাইন কাৰেণ্ট ষ্টাৰ বাই লাইন কাৰেণ্ট ডেল্টা ইজ ইকুৱেল টু 1/3। আমাক কি লাগে, লাইন কাৰেণ্ট ডেল্টা লাগে। তো IL ডেল্টা উড বি ইকুৱেল টু কিমান হ'ব, 3 ইনটু লাইন কাৰেণ্ট অফ ষ্টাৰ। তো 3 ইনটু আমাক লাইন কাৰেণ্ট অফ ষ্টাৰ কিমান দি আছে, 8 এম্পিয়াৰ। তো 3 ইনটু 8 ইজ ইকুৱেল টু 24 এম্পিয়াৰ ইজ দ্য আনচাৰ। লাইন কাৰেণ্ট ইন ডেল্টা কানেকশ্যন উইল বি 24 এম্পিয়াৰ। তো অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এই কুৱেশ্যনটো সুধিছে যে ইন দ্য চাৰ্কিট শ্বন দ্য টোটেল ইম্পিডেঞ্চ চিন ফ্ৰম দ্য ছাপ্লাই টাৰ্মিনেলছ ইজ, মানে এই দুটা ছাপ্লাই টাৰ্মিনেলছ দিয়া আছে আৰু আমাক ইয়াত সুধিছে যে দ্য টোটেল ইম্পিডেঞ্চ চিন ফ্ৰম দ্য ছাপ্লাই টাৰ্মিনেলছ, মানে Z, ইয়াৰ পৰা আমি কিমান টোটেল লিখিম। তো আমি দেখিছোঁ যে এই দুটা ইম্পিডেঞ্চ কিহত কানেক্টেড আছে, পেৰেলেলত কানেক্টেড আছে। তো ফাৰ্ষ্টতে আমি ইয়াৰে ইকুইভেলেণ্ট ওলাই ল'ম, ঠিক আছে, ইয়াৰে আমি ইকুইভেলেণ্ট এটা ওলাই ল'ম। Let us say this as Z1 equivalent. Z1 equivalent কি হ'ব, Z1 equivalent will be equal to, দুটাই প্যাৰেলেলত আছে হা, তো কি হ'ব 3 minus J4 into 3 plus J4 divided by 3 minus J4 plus 3 plus J4। তো এইটো আমি সলভ কৰিম, এতিয়া সলভ কৰি পেলাই কি পাম, এইটো কেনচেল হৈ যাব, ওপৰত হৈ যাব 9 প্লাছ 16 ডিভাইডেড বাই কিমান 6, তো কিমান হ'ব 25/6 ওম। তো আমাৰ এতিয়া টোটেলটো লাগে জেড, টোটেলটো কি হৈ যাব, উইল বি ইকুৱেল টু এইটো আৰু এইটো কিমান, এইটো আৰু এইটো কিহৰ হ'ব, চিৰিজত কানেক্টেড হ'ব, ঠিক আছে। দিছ এণ্ড দিছ উইল বি ইন চিৰিজ কানেকশ্যন হ'ব। চ' চিৰিজ কানেকশ্যনত কি হয়, এডিশ্যন হয় ইম্পিডেঞ্চত, 17/6 প্লাছ 25/6 which will be equal to 42/6 which is equal to 7 ohm। ইয়াতে অপশ্যন চোৱা 7 plus J0, ইয়াত ইমাজিনেৰী পাৰ্টটো 0 হয়, 6 plus J0, 0 plus 8J plus 6 plus J8, তো আমি কি পাইছোঁ 7 plus J0 ohm। তো কাৰেক্ট আনচাৰ কোনটো হ'ব, অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এইটো কুৱেশ্যন সুধিছে যে এন AC voltage of 200 volt at 50 Hz is applied to a coil which draws 5 ampere and dissipates 1000 watt. The resistance and impedance of the coil respectively are। তো ইয়াৰ আমাক কি সুধিছে, এটা AC voltage source দিয়া আছে কিমানৰ, 200 ভোল্টৰ AC voltage source আছে, এটা কইলত voltage source কানেক্ট কৰা হৈছে, যোনটোৱে কানেক্ট কৰি আছে 5 ampere আৰু ডিচিপেট কৰি আছে কিমান 1000 watt। The resistance and impedance of the coil respectively are। তো চোৱা কি হয়, পাৱাৰ কোড কোনটো এলিমেণ্টত ডিচিপেট হয়, ইন চাৰ্কিট থিয়ৰী অৰ এনিথিং, পাৱাৰ ডিচিপেট হয় ৰেজিষ্টাৰত। তো আমি চিম্পলি পাৱাৰৰ ফৰ্মুলাটো লগাই দিম, P = I² R, বিকজ
P is given, I টো আমাক দিয়া আছে draws 5 ampere, so আমি resistance ইয়াৰ পৰা ওলাই ল'ব পাৰিম, তো 1000 equal to I square is 5 square into R কিমান দিয়ে, R টো আমি এতিয়া ওলাম, ঠিক আছে, তো 1000 divided by 25 which will be equal to 40 ohm, ৰেজিষ্টেন্সটো পাই গ'লো আমি 40 ohm। এতিয়া আমাক লাগিব কি, আমাক সুধিছে ইম্পিডেন্স অফ দ্য কইল, ইম্পিডেন্স কি হ'ব, V equal to I into Z হয়নে নাই, V is equal to I into Z হয়, Z is equal to কি হ'ব, V by I, V আমাৰ তাত আছে 200 ভোল্ট, I কিমান দিয়া আছে 5 এম্পিয়াৰ, তো ইয়াত কি হৈ যাব 40 ohm, তো ইম্পিডেন্সও আমি কিমান পাইছোঁ 40 ohm, ৰেজিষ্টেন্সও আমি 40 ohm পাইছোঁ, তো অপশ্যন A will be the correct answer। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এই কুৱেশ্যনটো সুধিছে যে a coil of negligible resistance has an inductance of 100 millihenry. The current passing through the coil changes from 2 ampere to 4 ampere. 2 ampere পৰা 4 ampere লৈ চেঞ্জ হৈ আছে at a uniform rate in 0.1 seconds, ঠিক আছে। The voltage across the coil during this would be, তো আমাক voltage across the coil সুধিছে, তো আমাক কি দিয়া আছে ইয়াত, গিভেন কি আছে, L ইকুৱেল টু কিমান দিয়া আছে, L ইকুৱেল টু 100 মিলি হেনৰি দিয়া আছে, ঠিক আছে। আৰু ইয়াত আমাক কৈছে যে কাৰেণ্ট ইজ চেঞ্জিং ফ্ৰম 2 এম্পিয়াৰ টু 4 এম্পিয়াৰ, কাৰেণ্ট চেঞ্জ হৈ আছে কিমানৰ পৰা কিমানলৈ 4 এম্পিয়াৰলৈ, চেঞ্জ ইন কাৰেণ্টটো আমি লিখি লওঁ, which is del I 4 minus 2 ফাইনেল মাইনাছ ইনিচিয়েল, তো 2 এম্পিয়াৰ ইজ চেঞ্জিং, মানে চেঞ্জটো কিমান হ'ল 2 এম্পিয়াৰ, ইউনিফৰ্ম ৰেট ইন 0.1 ছেকেণ্ড, টাইম কিমান দিছে আমাক, টাইম দিছে আমাক 0.1 ছেকেণ্ডত চেঞ্জ হৈ আছে, ঠিক আছে। তো আমি জানো যে ইণ্ডাক্টৰৰ ভোল্টেজ ইজ গিভেন বাই L di by dt, তো L কিমান দিয়া আছে আমাক 100 into 10 to the minus 3, চেঞ্জ ইন কাৰেণ্ট কিমান দিয়া আছে, সেইটো যোনটো আমি ওলালোঁ 2 এম্পিয়াৰ পাইছোঁ, আৰু টাইম কিমান দিয়া আছে 0.1 ছেকেণ্ড, তো চিম্পলি এইটো কেলকুলেশ্যন যদি আমি কৰোঁ তেতিয়া আমি কি পাম 2 ভোল্ট, তো কাৰেক্ট অপশ্যন কোনটো হ'ব, অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে ইন আ 3-phase system the following phase voltage are defined, VR equal to 100 angle minus 120 degree and VV equal to 100 angle 120 degree. The line voltage between the R and B, that is VRB will be, তো আমাক VRB লাইন ভোল্টেজটো দিছে, তো বেচিকেলি কি হ'ব, আমি আগতে এটা ৰেফাৰেঞ্চ লৈ ল'ম, ঠিক আছে, লেট দিছ বি ৰেফাৰেঞ্চ, দিছ ইজ V এণ্ড ইয়াত কি কৈছে VR is 100 angle minus 120 degree minus VR is lagging by 120 degree with respect to the reference, so this is minus 120 degree, lagging হলে কি হ'ব ক্লকৱাইজ rotate হয়, আৰু লিডিং হলে কি হয় এন্টি ক্লকৱাইজ rotate হয়, মানে নিগেটিভ এংগল হলে ক্লকৱাইজ rotate হ'ব, আৰু যদি পজিটিভ এংগল তেতিয়া in anti-clockwise rotate হ'ব, তো VR equal to 100 angle minus 120, আৰু VB to কি হ'ব, VB will be plus 120 degree, VB কি হ'ব, VB will be plus 120 degree with respect to the reference, ঠিক আছে, this is VB, this is plus 120 degree with respect to the reference V, আমি এইটো V reference বুলি লৈ লওঁ, ঠিক আছে, আৰু V RB কি হয়, VRB is VR minus VB, VR minus VB, তো এইটো VR হয়, V minus VB টো কেনেকৈ ওলাম আমি, minus VB will be in completely opposite direction to VB, তো VB টো এনেকৈ আছে, তো minus VB টো কি হ'ব completely opposite direction হ'ব, সেম এক্সটেণ্ড কৰি দিলে হ'ল, so this is minus VB, ঠিক আছে। তো আমি এতিয়া ইয়াৰ ৰিজাল্টেণ্ট কেনেকৈ ওলাম, ৰিজাল্টেণ্ট will be the in by the parallelogram law of vector addition, তো দুটা ভেক্টৰ আছে, তো চিম্পলি আমি ইয়াত এক্সটেণ্ড কৰিম, ইয়াকো আমি ইয়াৰ পৰা পেৰেলেল ড্ৰ কৰিম, তো ৰিজাল্টেণ্ট হ'ব this will be the resultant, অকণমান তেৰা হৈছে, বাট this will be the resultant VRB, তো এংগল কিমান হয়, এংগল will be 90 degree, so কি হৈছে VRB টোৱে লেগ কৰি আছে নে লিড কৰি আছে with respect to the reference, VRB is lagging হলে কি হ'ব, VRB will be lagging হলে কি হ'ব minus 90 degree হ'ব, তো অপশ্যনত আমি মিলাই চাম,
মিলাই চালে দেখিছোঁ যে অপশ্যনত -90 ডিগ্ৰী এটাই দিয়া আছে। আমি ইয়াত কি কৰিম এতিয়া? আমি ফাৰ্ষ্টতে এবাৰ ইয়াৰ মেগনিটিউডটো ওলাই ল'ম। তো মেগনিটিউড কেনেকৈ ওলাম? মেগনিটিউড ওলাম কেনেকৈ? এতিয়া ভি আৰ বি ইকুৱেল টু চিম্পলি ভেক্টৰৰ এডিশ্যন যেনেকৈ এড কৰোঁ, ভি আৰ স্কুৱেৰ প্লাছ ভি বি স্কুৱেৰ প্লাছ টু ভি আৰ ভি বি কছ কিমান হ'ব? এংগল বিটুইন ভি আৰ এণ্ড ভি বি কিমান হয়? আমাক সুধিছে এংগল বিটুইন ভি আৰ মানে যোনটো ৰিজাল্টেণ্ট আৰু এটাৰ এংগলটো কিমান হ'ব? তো এইটো এংগল 60 ডিগ্ৰী হয়। তো ইট উইল বি 60 ডিগ্ৰী। এতিয়া আমি ইয়াত পুট কৰি দিম ভি আৰ মেগনিটিউড ইজ 100, ভি বি 100, 2 into 100 into 100 কিন্তু cos 60 কিমান? 1/2। তো আমাৰ কিমান হ'ব? ইট উইল বি 173 point something হয়। তো 173 point something volt। তো ভি আৰ বিৰ মেগনিটিউডটো পাই গৈছোঁ আমি। দিছ ইজ দ্য মেগনিটিউড এণ্ড এংগল কিমান পাইছোঁ? লেগিঙত পাইছোঁ। তো আনচাৰটো কি হ'ব? আনচাৰ উইল বি ভি আৰ বি ইজ ইকুৱেল টু 173 angle of -90 degree because it is lagging with respect to the reference. তো এইটো হ'ব VRB লাইন ভোল্টেজ। ঠিক আছে, এটা আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এই কুৱেশ্যনটো সুধিছে যে a change in 5% in supply voltage to a 3-phase induction motor will cause approximately dash change in its torque। ইয়াতে কিন্তু এটা কথা, এপ্ৰক্সিমেটলি চেঞ্জ ইন ইটছ টৰ্ক সুধিছে আমাক সুধা নাই যে টৰ্কটো কিমান হৈ যাব। মানে যদি চেঞ্জ 5% হয় ভল্টেজত, টৰ্কটো কিমান হৈ যাব সুধা নাই। আমাক সুধিছে যে যদি চেঞ্জটো 5% হয় তেতিয়া টৰ্কত চেঞ্জ কিমান হ'ব। মানে চিম্পলি আমাক নিউ টৰ্কটো সুধা নাই, আমাক সুধিছে যে নিউ টৰ্ক মাইনাছ দি ইনিচিয়েল টৰ্ক, মানে আমাক চেঞ্জটো সুধিছে। তো কেনেকৈ এপ্ৰ'চ কৰিম? আমি জানো যে electromagnetic torque is equal to 180 by 2 pi ns s slip হয় এইটো স্কোয়াৰ r2 স্কোয়াৰ rotor resistance হয় x2 naught whole square। তো এইটো হয়। তো কি দেখিছোঁ আমি? electromagnetic torque is directly proportional to EMF of the rotor at standstill is directly proportional to supply voltage। তো কি হৈছে? electromagnetic torque is directly proportional to the supply voltage, so TEM is directly proportional to supply voltage। কিন্তু আমাক ইয়াত কি সুধিছে? চেঞ্জ ইন টৰ্ক সুধিছে। তো যেতিয়া আমি চেঞ্জ ইন টৰ্ক ল'ম তেতিয়া কি হ'ব? তো আমি চেঞ্জ ইন টৰ্ক ল'লে কি হ'ব? আমি এৰৰ এনালাইচিছৰ পৰা গম পাওঁ যে যেতিয়া ইয়াতে মানে স্কুৱেৰত হয় তেতিয়া আমি কেনেকৈ কৰোঁ যে TM is directly proportional to V square। তো del TM কি হ'ব? is directly proportional to 2 into del V। তো কি হ'ব এতিয়া? চেঞ্জ ইন টৰ্ক কিমান হ'ব? del TM is equal to 2 into কিমান পাৰ্চেণ্ট চেঞ্জ আহিছে? 5%। তো কিমান পাৰ্চেণ্ট চেঞ্জ হ'ব? 2 into 5 is 10% change will be there in the torque। তো অপশ্যন কি হ'ব? অপশ্যন A is the correct answer। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এই কুৱেশ্যনটো সুধিছে যে ভি কাৰ্ভছ অফ চিংক্ৰনাছ মটৰ শ্ব' দ্য ৰিলেশ্যন বিটুইন। ভি কাৰ্ভছ অফ চিংক্ৰনাছ মটৰে কিহত ৰিলেশ্যন শ্ব' কৰিছে? তো মানে আমি জানো যে ভি কাৰ্ভটো কেনেকুৱা হয়? ভি কাৰ্ভ ইজ লাইক দিছ। ভি কাৰ্ভে কিহৰ ৰিলেশ্যন শ্ব' কৰে? আৰ্মেচাৰ কাৰেণ্ট আৰু ফিল্ড কাৰেণ্টৰ ৰিলেশ্যন শ্ব' কৰে। তো চিংক্ৰনাছ মটৰৰ ভি কাৰ্ভটো কেনেকুৱা হয়? ইট ইজ অলমষ্ট এনেকুৱা হয়। তো এইটো কি হয়? এইটো হয় UPF পাৱাৰ ফেক্টৰ ইউনিটি, আৰু এইটো হ'ল লেগিং পাৱাৰ ফেক্টৰ, এইটো হ'ল লিডিং পাৱাৰ ফেক্টৰ। ইয়াতে কি হয়? ফৰ চিংক্ৰনাছ মটৰ যেতিয়া মানে লেগিং পাৱাৰ ফেক্টৰত কাম কৰে তেতিয়া আণ্ডাৰ এক্সাইটেশ্যন হয়, আৰু যেতিয়া লিডিঙত তেতিয়া কি হয়? অভাৰ এক্সাইটেশ্যন। এইটো মানে জানি থোৱা ভাল, বিকজ এক্সামত কুৱেশ্যনটো এনেকৈও আহিব পাৰে যে ভি কাৰ্ভছ অফ চিংক্ৰনাছ মটৰ when the synchronous motor is operating at lagging power factor, then it is under excited or over excited, তেনেকৈও আহিব পাৰে। চ' ভি কাৰ্ভটো মনত ৰখা ভাল। ইট shows the relation between armature current আৰু field current। অপশ্যন C will be the correct answer। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম।
A series motor must not be run at low loads because এটা series motor মানে series মানে DC motor কথাই কৈছে DC series motor should not must not be run at low loads because কিয় low loadত যদি আমি run কৰো কি হ'ব যেতিয়া আমি চোৱা এটা মই লিখি আছো at low loads কি হয় flux produced by the field winding flux produced by the field winding flux produced by field winding is very less বহুত কম হয় যেতিয়া মানে লো লোড বা নো লোডত থাকে ফ্লাক্স প্ৰডিউচ বাই ফিল্ড ওয়াইণ্ডিং ইজ ভেৰি লেছ আৰু আমি জানো যে ফ্লাক্স আৰু স্পীডৰ ইনভাৰ্চলি প্ৰপৰ্চনেলৰ ৰিলেশ্যন আছে তো কি হ'ব যেতিয়া নো লোড বা লো লোডত থাকিব তেতিয়া কি হ'ব ফ্লাক্সটো বহুত কম প্ৰডিউচ হ'ব ফিল্ড ওয়াইণ্ডিঙৰ দ্বাৰা তো তেতিয়া কি হ'ব স্পীড উইল বি ভেৰি হাই স্পীড উইল বি ডেঞ্জাৰাছলি হাই যিটোৱে মানে মেচিনটো ডেমেজ কৰি দিব পাৰে চ' a series motor must not be run at low load because the speed will be very high option b the speed will be very high and it may damage the machine that's why a series motor should not be run at low load so option b will be the correct answer এতিয়া আমি next question লৈ আগবাঢ়িম সুধিছে যে স্নাবাৰ চাৰ্কিট ইজ মানে স্নাবাৰ চাৰ্কিটটো কি হয় বুলি মানে ইয়াতে দেখাইছে যে স্নাবাৰ ইয়াতে সুধিছে বেচিকেলি ক'ত কানেক্টেড থাকে আৰু কি কাৰণে ইউজ কৰা হয় স্নাবাৰ চাৰ্কিটটো সেইটো সুধিছে আমি জানো যে স্নাবাৰ চাৰ্কিট কি হয় স্নাবাৰ চাৰ্কিট ইজ এ কম্বিনেশ্যন অফ ৰেজিষ্টাৰ এণ্ড কেপাচিটাৰ হুইচ ইজ ইউজ টু লিমিট ডিভি বাই ডিটি মানে ডিভি বাই ডিটিটো যাতে বহুত বেছি প্ৰডিউচ নহয় তাৰে কাৰণে আমি স্নাবাৰ চাৰ্কিট ইউজ কৰোঁ তো অপশ্যন ডি উইল বি দ্য কাৰেক্ট আনচাৰ অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ স্নাবাৰ চাৰ্কিট কি হয় ৰেজিষ্টেঞ্চ আৰু কেপাচিটাৰৰ সিৰিজ কম্বিনেশ্যন হয় যোনটো থাইৰিষ্টাৰৰ পেৰেলেলত কানেক্টেড থাকে FCRৰ পেৰেলেলত কানেক্টেড থাকে এইটো মানে কি হয় স্নাবাৰ চাৰ্কিট এটা প্ৰটেকশ্যন চাৰ্কিট হয় থাইৰিষ্টাৰৰ প্ৰটেকশ্যন চাৰ্কিট হয় দিছ ইজ আৰ এণ্ড কেপাচিটাৰ আৰু এইটো কিহৰ ভিতৰত কানেক্টেড থাকে এনড আৰু কেথডৰ মাজত কানেক্টেড থাকে টু লিমিট দি ডিভি বাই ডিটি আমি ডিভি বাই ডিটিটো কিয় বহুত বেছি হৈ যাব দিব নোৱাৰোঁ বিকজ যেতিয়া হাই ডিভিডিটি হয় তেতিয়া কি হ'ব ফলছ ট্ৰিগাৰিং অফ SCR হ'ব পাৰে মানে SCRটো মিছাতে ট্ৰিগাৰ হৈ যাব পাৰে যি কাৰণে মানে চাৰ্কিটটোত মানে অসুবিধা হ'ব পাৰে সেইকাৰণে we need to limit the dv by dt that's why it is snubber circuit is used to limit high dv by dt and it is connected between the anode and the cathode of a thyristor so option d will be the correct answer এটা আমি next question হলে আগবাঢ়িম the dielectric loss is proportional to তো ইয়াত সুধিছে যে dielectric loss কিহৰ proportional হয় তো dielectric loss to ইয়াত underground cable related সুধিছে so dielectric loss is given by p equal to CPH VPH whole square 10 del তো 10 del to কি আছিল 10 del to আছিল লস টেনজেন্ট ঠিক আছে আৰু VPH to কি হয় VPH to হল ফেজ ভোল্টেজ CPH to হল ক্যাপাসিটেন্স তো আমি কি লিখিছো P is directly proportional to VPH whole square তো অপশন কি হ'ব ডাইলেক্ট্রিক লস to কি হয় পাওয়ার হয় ডাইলেক্ট্রিক লস বুলি কৈছে তো মানে পাওয়ার লসৰ কথা দিছে তো P is directly proportional to VPH square মানে is directly proportional to V square option A will be the correct answer এতিয়া আমি next question হলে আগবাঢ়িম তো এইটো কোৱেশ্যনে সুধিছে যে a 400 volt 4 pole 1440 rpm and 50 hertz induction motor develops 25 hp on full load 25 hp on full load the value of sleep at the instant of plugging is তো ইয়াৰ সুধিছে যে স্লিপৰ ভ্যালু কি হ'ব at the instant of plugging যেতিয়া প্লাগিংটো লাগি যাব তেতিয়া স্লিপৰ ভ্যালু কি হ'ব তো প্ৰথমতে আমি নৰ্মেল স্লিপটো উলাই লওঁ তো প্ৰথমতে আমি কি উলাম সিনক্রোনাস স্পিড ns equal to 120 f by p তো 120 f কিমান হয় 50 hertz by p is 4 pole তো কি হ'ব 1500 rpm তো স্পিড হল সিনক্রোনাস স্পিড হল 1500 rpm তো স্লিপ কি হ'ব আৰু আমাৰ nr কিমান দিয়া আছে ইয়াত স্পিড অফ rotate কিমানত কৰিছে 1440 rpm তো স্লিপ ইজ ns minus nr by ns
So which will be equal to 1500 minus 1440 by 1500. So এইটো কিমান হ'ব? Which will be equal to 0.04. ঠিক আছে, এইটো কিমান হ'ল 0.04. তো আমাক এতিয়া কি লাগে? Sleep at the instant of plugging. Therefore sleep at the instant of plugging. Sleep at the instant of plugging will be equal to কি হয় 2 minus s. Sleep at the instant of plugging is given by 2 minus s. 2 minus s কিমান পাইছো আমি 0.04. তো আনসার কি হ'ব 1.96. তো অপশন বি ইজ দ্য কারেক্ট আনসার. এটা আমি নেক্সট কোয়েশ্চনলে আগবাঢ়িম. তো এইটো কোয়েশ্চন সুধিছে যে এন ওভারকারেন্ট রিলে হ্যাভিং current setting of 125% is connected to a supply circuit through a current transformer of 400/5 ampere. The pickup current is, তো ইয়াত pickup current or value দিছে হা. তো এইটো রিলেৰ কোয়েশ্চন হয়. তো pickup current or value কেনে pickup current or value কি হয়? I pickup is given by current setting. I pickup is given by current setting into I I pickup is given by current setting into secondary of CT. Secondary of CT current transformer. তো current setting কিমান দিয়া আছে 125%. আৰু secondary of CT কিমান হয় 5 ampere. 5 divided by 20. So 5 25 AD to 4 AD. So which will be equal to 6.25 ampere. So the pickup current is 6.25 ampere. The option A will be the correct answer. তো ৰিলেৰ এনেকুৱা কুৱেশ্যন আহিব পাৰে, চিম্পল 2 ষ্টেপৰ কুৱেশ্যন হয়. তো এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম. A relay is connected to a 400/5 ampere wire ampere current transformer and set at 150%. So current setting to কিমান দিয়া আছে আমাৰ 150%. With a primary fault current of 2400 ampere, the plug setting multiplier is. তো আমাৰ ইয়াত কি সুধিছে plug setting multiplier টো সুধিছে. তো plug setting multiplier টো আমি কিহেদি ডিনোট কৰিম? PSM এদি ডিনোট কৰিলো. ঠিক আছে, তো PSM will be equal to fault current into CT ratio, fault current into CT ratio divided by current setting into কি হ'ব? ইয়াত যেহেতু ইয়াত আমাক রেটেড কারেন্ট দিয়া নাই, তো আমি কি লম? সেকেন্ডারি অফ সিটি লম. সেকেন্ডারি অফ সিটি. তো আই ট্রান্সফার কিমান আছে 2400. সিটি রেশিও কিমান হয় 5/400. কারেন্ট সেটিং কিমান দিয়া আছে আমাক 150%. তো 150/100 ইন্টু সেকেন্ডারি অফ সিটি কিমান দিয়া, সেকেন্ডারি অফ সিটি কিমান হয় 5 এম্পিয়ার. তো এতিয়া এইটো আমি সলভ কৰিম. তো এইটো সলভ কৰাৰ পিছত আমি পাম PSM ইকুৱেল টু 4. তো প্লাগ সেটিং মাল্টিপ্লায়াৰটো কিমান হয় 4. তো অপশন ডি ইজ দ্য কারেক্ট আনসার. এই কুৱেশ্যনটোৰ সুধিছে যে ফৰ আ DC series motor with saturated condition of the field circuit, the torque developed is proportional to. যদি মানে DC series motor এটা ইউজ কৰা হয় স্যাচুৰেটেড কণ্ডিশ্যনত, তেতিয়া টৰ্ক ডেভেলপড ইজ প্ৰপৰ্চনেল টু কি হ'ব? তো আমি জানো যে টর্ক ডেভেলপ ফর আ সিরিজ মোটর, টর্ক ইজ ডাইরেক্টলি প্রপোর্শনাল টু 5 ইন্টু IA. ঠিক আছে, এট স্যাচুরেশন কি হয়? এট স্যাচুরেশন ফ্লাক্সটো কি হৈ যায়? কনস্ট্যান্ট হৈ যায়. phi is constant, মানে ফ্লাক্স কনস্ট্যান্ট হৈ যায় এট স্যাচুরেশন. তো তেতিয়া কি হ'ব? টর্ক ইজ ডাইরেক্টলি প্রপোর্শনাল টু IA. তো কি হ'ব? টর্ক ইজ ডাইরেক্টলি প্রপোর্শনাল টু দি আর্মেচার কারেন্ট. তো অপশন কি হ'ব? অপশন বি উইল বি দ্য কারেক্ট আনসার. দ্য ডেভেলপ টর্ক ইজ প্রপোর্শনাল টু দি আর্মেচার কারেন্ট. যেতিয়া স্যাচুরেশনত থাকিব তেতিয়া ফ্লাক্স কনস্ট্যান্ট হৈ যাব, আৰু সেইকাৰণে টর্ক উইল বি ডাইরেক্টলি প্রপোর্শনাল টু আর্মেচার কারেন্ট. Function of damper bars in a synchronous machine is 2. মানে ইয়াত সুধিছে যে ফাংশন অফ ডেম্পাৰ বাৰ্ছ সুধিছে. এটা সিনক্রোনাস মেশিনৰ ডেম্পাৰ বাৰ্ছৰ কি ইউজ হয়? তো একচুৱেলি কি হয়, ডেম্পাৰ বাৰ্ছৰ দুটা ইউজ হয়. এটা হ'ল কি ইউজ অফ ডেম্পাৰ বাৰ্ছ, ইয়াত মানে দুটা ইউজ হয়. এটা হ'ল টু প্ৰিভেণ্ট, এটা হ'ল টু প্ৰিভেণ্ট হাণ্টিং, আৰু এটা হ'ল provides the starting torque, provides
starting torque in provide starting torque ঠিক আছে synchronous motor তো কি হয় দুটা হয় তো আমাক সুধিছে ইয়াৰ পৰা আমি অপশ্যন কেইটাৰ ভিতৰত চাম কোনটো আমাৰ অপশ্যনৰ লগত মিলিছে টু প্ৰিভেণ্ট হাণ্টিঙত কি হয় অচিলেশ্যনছ বহুত আহে মেচিনটোত তো ডেম্পাৰ বাৰ্ছে কি কৰে সেই অচিলেশ্যনছবোৰ ডেম্প আউট কৰি দিয়ে তো অপশ্যন এ বি চি ডিৰ পৰা যদি আমি চাওঁ তো অপশ্যন ডি উইল বি দ্য কাৰেক্ট আনচাৰ এজ ইট ৰিডিউচ দ্য ৰটাৰ অচিলেশ্যনছ এবাউট দ্য অপাৰেটিং পইণ্ট মানে ৰটাৰ অচিলেশ্যনছটো যেতিয়া ডেম্প আউট কৰি দিয়ে তেতিয়া হাণ্টিং প্ৰিভেণ্ট হৈ যায় and this is a function of damper bars in a synchronous machine. So এইটো question সুধিছে যে which one of the following is not true for sulfur hexafluoride gas? Sulfur hexafluoride gas ক'ত basically use হয় circuit breaker use হয় এটা টাইপৰ circuit breaker হয় sulfur hexafluoride gas circuit breaker তো আমাক ইয়াত প্ৰপাৰ্টিজ দিয়া আছে এই প্ৰপাৰ্টিজৰ পৰা আমাক সুধিছে যে কোনটো সালফাৰ হেক্সাফ্লুৰাইড গেছৰ প্ৰপাৰ্টি নহয় আমি জানো ইট ইজ ইলেক্ট্ৰোনেগেটিভ ইন নেচাৰ ডেফিনেটলি এইটো সালফাৰ হেক্সাফ্লুৰাইডৰ প্ৰপাৰ্টি হয় বিকজ অফ দ্য প্ৰেজেন্স অফ ফ্লোৰিন ইট হেজ হাই ডাইলেক্ট্ৰিক ষ্ট্ৰেংথ হয় ইট হেজ হাই ডাইলেক্ট্ৰিক ষ্ট্ৰেংথ বিকজ চাৰ্কিট ব্ৰেকাৰত যোনটো মিডিয়াম ইউজ কৰা হয় সেইটো হাই ডাইলেক্ট্ৰিক ষ্ট্ৰেংথৰ হ'বই লাগিব it is non-toxic or definitely it is non-toxic hoy it is non-toxic it is highly inflammable no circuit breaker is non-inflammable gas so option D will be the correct answer mane etu nohoy mane which one of the following is not true it is not true it is not highly inflammable so etu question odise je an alternator is supplying a load of 300 kilowatt at a power factor of 0.6 lagging. If the power factor is raised to unity, how many more kilowatts can alternator supply for the same KVA loading? तो यार সুধিছে তো মানে কি এটা অল্টাৰনেটৰে লোড সাপ্লাই কৰি আছে কিমান 300 কিলোৱাট এট দ্য পাৱাৰ ফেক্টৰ অফ 0.6 লেগিঙত কিমান লোড সাপ্লাই কৰি আছে 300 কিলোৱাটৰ ঠিক আছে if the power factor is raised to unity যদি পাৱাৰ ফেক্টৰটো আমি ইউনিটি বনাই দিও মানে 1 বনাই দিও তেতিয়া আৰু কিমান কিলোৱাট অফ power can be supplied by the alternator for the same KVA loading মানে KVA loading to same থাকিব তো if KVA loading is kept constant তো কিমান বেছি কিলোৱাট অফ পাৱাৰ সাপ্লাই কৰিব পাৰিব হেতু উঠিছে ঠিক আছে তো পাৱাৰটো কিমান সাপ্লাই কৰি আছে আগৰে 300 কিলোৱাট আৰু কিমান পাৱাৰ ফেক্টৰত 0.6 লেগিঙত তো এস মানে যোনটো KVA ৰেটিংটো আমি উলাই লও ইয়াৰ পৰা KVA ৰেটিংটো কিমান পাম আমি P divided by cos phi KVA rating so P kiman 300 kilowatt divided by 0.6 so which will be equal to 500 kVA so ami pai golu KVA rating is 500 kVA yate hodise je for the same KVA loading mane jodi ami KVA loading to constant kori diu KVA loading to constant koribo dise to ami ite kiman extra load ami mane alternator to supply koribo paribo to P is given by P is equal to S cos phi তো আমি কি কৰিছো KVA loading to কি হৈছে কনস্ট্যান্ট হয় cos phi কি হয় ইউনিটি হয় নে নাই তো cos phi ইউনিটি হয় তো 500 কিলোৱাট তো এটা কিমান মোর কিলোৱাট সাপ্লাই কৰিব পাৰিছে প্ৰথমতে কিমান কৰিছিল P1 is 300 so P2 কিমান পাইছো আমি P2 is 500 তো P2 minus P1 কিমান 500 minus 300 is equal to 200 so 200 kilowatts of load বেছিকে সাপ্লাই কৰিব পাৰিছে যেতিয়া পাৱাৰ ফেক্টৰটো ইউনিটলে বঢ়াই দিছে আৰু KVA লোডিং টো সেম ৰাখিছে তো আনসাৰ উইল বি অপশন বি এই কোৱেশ্চনটো সুধিছে যে টু মেজাৰ দ্য ৰেজিস্ট্যান্স অফ এন এমিটাৰ শান্ট হুইচ অফ দ্য ফলোইং মেথড ইজ বেষ্ট সুটেড এটা কথা আমি জানো যে এমিটাৰ শান্টত যেতিয়া আমি ৰেজিস্ট্যান্স এমিটাৰ শান্টত যোনটো ৰেজিস্ট্যান্স হয় হেতু কি হয় বহুত বেছি সৰু হয় নে নাই ৰেজিস্ট্যান্সৰ যোনটো ৰেঞ্জ হয় হেতু বহুত সৰু হয় ইয়াতে উঠিছে যে আমাক যদি এমিটাৰ শান্টৰ ৰেজিস্ট্যান্সটো মেজাৰ কৰিব লাগে কোনটো মেথড বেষ্ট হ'ব ৰেজিস্ট্যান্সৰ মেজাৰমেন্টৰ কাৰণে আমি জানো যে যেতিয়া আমি এমিটাৰৰ এগেইনষ্টত কি হয় শান্ট আমি কানেক্ট কৰোঁ যোনটো শান্ট ৰেজিস্ট্যান্স কানেক্ট কৰোঁ হেতু কি হয়
যোনটো মিটাৰৰ ৰেজিষ্টেঞ্চ হয় তাতকৈ বহুত বেছি সৰু হয়, মানে বহুত বেছি সৰু হয়। ৰেজিষ্টেঞ্চ অফ শাণ্ট ইজ ভেৰি ভেৰি লেছ দেন ৰেজিষ্টেঞ্চ অফ দি একচুৱেল ইনষ্ট্ৰুমেণ্ট। তো কি হ'ব, যিহেতু ৰেজিষ্টেঞ্চ শাণ্টৰ কি হয়, ভেৰি ল' ৰেজিষ্টেঞ্চ হয়, ভেৰি ল' ৰেজিষ্টেঞ্চ হয়। তো আমি কি জানো, টু মেজাৰ ভেৰি স্মল ৰেজিষ্টেঞ্চ, টু মেজাৰ ভেৰি স্মল value of resistance, to measure very small value of resistance আমি কি ব্রিজ ইউজ করু, we use we use Kelvin's double bridge, we use Kelvin's double bridge method। আমি কি ইউজ কৰো, কেলভিনছৰ ডাবল ব্ৰিজ মেথড ইউজ কৰো টু মেজাৰ স্মল ভেলু অফ ৰেজিষ্টেঞ্চ, মানে সৰু ভেলুৰ কাৰণে আমি কেলভিনছ ডাবল ব্ৰিজ ইউজ কৰো। তো অপশ্যন কি হ'ব, অপশ্যন চি উইল বি দ্য কাৰেক্ট আনচাৰ। উইথ ডেট আই উড লাইক টু থেংক ইউ। আপোনালোকে যে ভিডিঅ'টো চাই ভাল পাইছে, ভিডিঅ'টো লাইক কৰি দিব, আৰু আৰু যদি আপোনালোকে এনেকুৱা কুৱেশ্যন ছিৰিজ বিচাৰে তো আপোনালোকে কমেণ্ট কৰি জনাব, আৰু আপোনাৰ লগৰবোৰৰ লগতো শ্বেয়াৰ কৰি দিব।